আপোনাৰ পত্নীক মই ভাল পাওঁ। কবিতাৰ শিৰোনামাটো চাই আপুনি হাঁহিছে, হাঁহক আৰু আনকো হহুৱাওক। যিদিনা আপোনাৰ পত্নীয়ে দুখত চকুলো টুকে, সেইদিনা আপোনাৰ পত্নীক মই হাঁহিবলৈ শিকাওঁ। যিদিনা আপুনি পত্নীক খং কৰে, সেইদিনা মই আপোনাৰ পত্নীক মৰম কৰোঁ। যিদিনা আপুনি পত্নীক মাৰ ধৰ কৰে, সেইদিনা মই বিষবোৰত দৰৱ সানি দিওঁ। নিশা পলম কৰি সোমায় আপুনি ঘৰ, মদৰ ৰাগিত পত্নীক কৰে মাৰ ধৰ। পত্নী চকুৰ পানীয়ে নেদেখা বাট, আপুনি মাথো বন্দী ৰং তামাচাত। সোধকচোন পত্নীক, আপোনাক এৰি নাখায় কিয় ভাত? কিয় কৰে আজিও আপোনাক লাজ? আৰু সোধক, সন্ধিয়া গোসাঁই ঘৰত কাই আউসৰ কামনা কৰে? আৰু সোধকচোন পত্নীক, তেজ ৰঙা কপালৰ বেলিটো কাৰ বাবে সদায় জ্বলে? সেয়েহে মই আপোনাৰ পত্নীক ভাল পাওঁ। আপোনাৰ ঘৰলৈ গৈ মই জুমি চাওঁ, কেতিয়াবা সাহসী কিতাপবোৰ পঢ়িবলৈ দিওঁ, বুকুৰ বিষবোৰত ঘঁহি দিওঁ সফলতাৰ মূল মন্ত্ৰ। মই ভাল পাওঁ আপোনাৰ পত্নীক। লহ পচ কঁকালৰ ভাঁজটো আপুনি বেয়া পায়, অভিমানী মৰমবোৰ আপুনি বেয়া পায়। কিহৰ আঘাত পাতিলে বিয়া? যৌতুকেই নহয় সফল পৰিয়ালৰ কামনা। আপোনাৰ পত্নীক হাঁহিবলৈ দিয়ক, বাগিচাৰ ফুলবোৰেও হাঁহিব। চুলিতাৰিত মৰমৰ দুহাত বুলাই দিয়ক, বুকুৰ মাজত তালফুলে সাবটি ধৰক। আপোনাৰ পত্নীক মই যে ভাল পাওঁ, মই বিশ্বাস মোৰ বাবে আপোনাৰ পত্নীয়ে হেৰুৱাব নোখোজে আপোনাক। সেয়েহে পত্নীয়ে সদায় কামনা কৰে আপুনি এদিন মানুহটো হৈ ঘূৰি আহিব, বুকুখনত এপাহ গোলাপ গুজি দিব। সেই বিশ্বাসৰ বাবে বহু পত্নীয়ে আশাৰে থাকে বাটলৈ চাই। মই বিশ্বাস, সেই বিশ্বাস যি বিশ্বাসৰ বাবে সংসাৰৰ সুখৰ হয়।